নমস্কাৰ আৰম্ভ কৰিছো দুৰ সংবাদ ষ্টুডিঅত মৰস্মিতা গোস্বামী দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত আজি পাঁচটা সমষ্টিত 13 গৰাকী প্ৰাৰ্থীৰ মনোনয়ন পত্ৰ দাখিল দৰং উদালগুৰি সমষ্টিত সৰ্বাধিক 5 গৰাকী প্ৰাৰ্থীৰ মনোনয়ন দাখিল কাইলৈ দ্বিতীয় পৰ্যায়ৰ মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন কাইলৈ বিজেপিৰ দুই প্ৰাৰ্থীয়ে দাখিল কৰিব মনোনয়ন দুজন প্ৰাৰ্থীৰ মনোনয়ন দাখিলৰ উপস্থিত থাকিব মুখ্যমন্ত্ৰী নগাঁও প্ৰাৰ্থী সুৰেশ বৰাই মুখ্যমন্ত্ৰীৰ উপস্থিতিত মনোনয়ন দাখিল কৰিব দৰং উদালগুৰিৰ প্ৰাৰ্থী দিলীপ ফৈকিয়াই মুখ্যমন্ত্ৰীৰ উপস্থিতিত দাখিল কৰিব মনোনয়ন পত্ৰ নির্বাচনৰ পূৰ্বে দৰং আৰু উদালগুৰি জিলা প্ৰশাসনত খাল সলনি নিৰ্বাচনী বিষয়া দেৱাশীষ বৰঠাকুৰক দৰংৰ সহকাৰী আয়ুক্ত পদলৈ বদলি উদালগুৰিৰ নিৰ্বাচনী বিষয়া পদৰ পৰা সহকাৰী আয়ুক্ত পদলৈ বদলি কুলভূষণ পেগুক ছমাহৰ ভিতৰত সমাধান হ'ব হিন্দু বঙালী দ্বীপ ভোটাৰ সমস্যা শিলচৰৰ নিৰ্বাচনী জনসভাত অংশগ্ৰহণ কৰি মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই শিলচৰ আৰু কৰিমগঞ্জৰ বিজেপিৰ প্ৰাৰ্থীৰ মনোনয়নতো অংশ লয় মুখ্যমন্ত্ৰী রকিবুল হুসেইনলৈ কারণ দর্শোৱাৰ জাননী রকিবুল হুসেইনে নির্বাচনী আচরণ বিধি ভঙ্গৰ অভিযোগ নির্বাচনী বিষয়া জারি করলে কারণ দর্শোৱাৰ জাননী তিনি দিনের ভিতর কারণ দর্শাব লাগিব ধুবুরী জিলা কংগ্রেসে ফর্বসৰ ধনী লোকৰ তালিকা প্রকাশ পূর্বতকৈ ভাৰতত বৃদ্ধি পাইছে ধনী লোকৰ সংখ্যা তালিকাত নতুনকৈ 25 জন ধনী লোকৰ নাম পুনৰ ধৰ ভাৰতৰ ধনী লোকৰ শীর্ষত মুকেশ আম্বানী তালিকাৰ দ্বিতীয়তে আছে গৌতম আদানীৰ নাম ফর্বসৰ তালিকাৰ তৃতীয়তে আছে শিৱ নাদৰ নাম সাবিত্ৰী জিন্দাল এণ্ড ফেমিলি আছে তালিকাৰ চতুৰ্থত তালিকাৰ পঞ্চমত আছে দিলীপ সাংভি বিশ্বৰ ধনী লোকৰ শীৰ্ষ 10ত মুকেশ আম্বানীৰ নাম তালিকাৰ নৱম স্থানত আছে মুকেশ আম্বানী বিৰোধী বিৰোধী সৰব নুমল মমিন বিজেপিয়ে নৰবলি নিদিয়ে কংগ্ৰেছেহে দিয়ে কংগ্ৰেছৰ দিনতে নীলিত নৰহত্যা হৈছিল বিজেপিয়ে ভয় ভাবুকি দি মানুহক বিজেপি মুখী নকৰায় 26ৰ নিৰ্বাচনৰ পিছত কংগ্ৰেছ শূন্য হৈ যাব ইয়াৰ উপৰি নুমল মমিনে কয় যে নিৰ্বাচনৰ পিছত কংগ্ৰেছৰ এজনো সাংসদ নাথাকিব 26ৰ বিধানসভা নিৰ্বাচনৰ পিছত এজনো বিধায়ক নাথাকিব কংগ্ৰেছে নিজকে মুছলমান খ্ৰীষ্টানৰ মচিহা বুলি ভাবে এইবাৰ মুছলমান খ্ৰীষ্টান সকলো বিজেপিয়ে মুখী নৰেন্দ্ৰ মোদী সকলোৱে ভগৱান বুলি ভাবে বিজেপিক কোনেও ৰুধিব নোৱাৰে ঢেকীয়াজুলিত কংগ্ৰেছৰ সভাত অথন্তৰ খালী চকীৰে ভৰি থকা সভাথলীৰ পৰা পলাল শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু সভাথলী এৰি এঘৰত সোমাই থাকিল প্ৰেমলাল গঞ্জু প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী তথা জ্যেষ্ঠ কংগ্ৰেছ নেতা পৱন সিং হাটোৱাৰীও গাড়ীতে টোপনিয়াই উভতিল তেজপুৰলৈ ঢেকীয়াজুলিৰ হীৰাজুলি চাহ বাগিচাত কংগ্ৰেছৰ সভাৰ আয়োজক আছিল চাহ মজদুৰ সংঘৰ বৰচলা শাখা বিপৰীতে আয়োজকৰ দায়িত্বত আছিল বিধায়ক তথা বিধানসভাৰ প্ৰাক্তন উপাধ্যক্ষ ভীমানন্দ তাঁতী কিন্তু সভাৰ আয়োজনত চূড়ান্তৰূপে ব্যৰ্থ হ'ল ভীমানন্দ তাঁতী শেহতীয়াকৈ বিজেপিত যোগ দিয়া ভীমানন্দ তাঁতীৰ পুত্ৰ অনিৰুদ্ধ তাঁতীৰ বাবেই কংগ্ৰেছৰ সভা বন্ধ হোৱাৰ অভিযোগ একাংশৰ সততে ঢেকীয়াজুলিৰ বিধায়ক তথা মন্ত্ৰী অশোক সিংঘালৰ সৈতে একেলগে ঘূৰি ফুৰা ভীমানন্দ তাঁতীৰ পুত্ৰ অনিৰুদ্ধ তাঁতী হ'ল চাহ মজদুৰ সংঘৰ বৰচলা শাখাৰ সহকাৰী সম্পাদক খালী চকীৰে ভৰি থকা সভাথলী দেখি সাংগঠনিক দুৰ্বলতাৰ কথা স্বীকাৰ কৰিলে জ্যেষ্ঠ কংগ্ৰেছী নেতা পৱন সিং হাটোৱাৰে সাংগঠনিক দিশ সবল হ'লেহে কংগ্ৰেছ প্ৰাৰ্থীয়ে ভোট পাব বুলি ক'লে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে ৰাজনীতিত উত্থান পতন থাকিবই বুলি মন্তব্য পৱন সিং হাটোৱাৰ সমাগত লোকসভা নিৰ্বাচনত 5নং ৱাৰ্ডৰ কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰে চলাইছে তীব্ৰ প্ৰচাৰ অভিযান মীৰা বৰঠাকুৰ গোস্বামীয়ে হাওকুচিৰ বুথপৰীয়া বজাৰত উপস্থিত হৈ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ লগতে সকলো ৰাইজক বিপুল ভোটেৰে জয়ী কৰাবলৈ অনুৰোধ কৰে মহানগৰীৰ সাতগাঁৱৰ দলবাৰীত শংকৰ জ্যোতি বিকাশ কেন্দ্ৰ চৌহদত বিজেপি দলৰ নিৰ্বাচনী প্ৰচাৰ সভা সভাত গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিয়ে নিৰ্বাচনী প্ৰচাৰ চলাই ৰাইজৰ বিকাশ আৰু উন্নয়নৰ স্বাৰ্থত বিজেপিৰ প্ৰাৰ্থীক ভোট দিবলৈ আহ্বান জনায় প্ৰাৰ্থীগৰাকী অৰুণাচলৰ জিৰোৰ হোটেলত কেৰেলাৰ 3 পৰ্যটকৰ মৃতদেহ উদ্ধাৰ হোটেলৰ বন্ধ কোঠা স্বামীশ্ৰীৰ লগতে বান্ধৱীৰ মৃতদেহ উদ্ধাৰক লৈ ৰহস্য অৰুণাচললৈ আহি কেৰেলাৰ 3 পৰ্যটকে আত্মহত্যা কৰা সন্দেহ কৰিছে জিৰো আৰক্ষীয়ে দিলীপৰ গুৱাহাটী অভিমুখী ইণ্ডিগ' বিমানত যাত্ৰীৰ বাবে যোগান ধৰা খাদ্যত ওলাল পোক লগে লগে ঘুলচীয়া পৰিৱেশৰ সৃষ্টি হয় বিমানখনত খাদ্যৰ নামত এক বৃহৎ পৰিমাণৰ ধন লোৱাৰ বিপৰীতে যাত্ৰীক এনেদৰে অস্বাস্থ্যকৰ খাদ্য যোগান ধৰা কাণ্ডত তীব্ৰ অসন্তুষ্টি যাত্ৰীসকলৰ গোৱালপাৰা আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান আইনাল বজাৰৰ পৰা আৰক্ষীয়ে ড্ৰাগছসহ আটক কৰিছে এজন যুৱকক যুৱকজনৰ পৰা 6.17 গ্ৰাম ড্ৰাগছ আৰু 42টা কণ্টেইনাৰ আৰক্ষীয়ে জব্দ কৰিছে নেৰানেপৰা বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধিৰ ফলত অফলামুখ পাৰঘাটত বুৰ গৈছে যাত্ৰী উঠানামা কৰা ৰেম্প পানীত নামি যাত্ৰীসকল উঠাবলগীয়া হৈছে ফেৰীত ৰেম্পসমূহৰ স্থান শীঘ্ৰে সলনি কৰিব বুলি জানিবলৈ দিছে আভ্যন্তৰীণ জলপৰিবহণ বিভাগে ভূমি কেলেংকাৰীৰ পিছত দিছপুৰ ৰাজহচক্ৰ কাৰ্যালয়ত EWS চাৰ্টিফিকেটৰ জালিয়াতি কাণ্ড কাৰ্যালয়টোৰ দালালৰ কবলত পৰি কেন্দ্ৰীয় চৰকাৰৰ চাকৰি হেৰুৱালে এজন যুৱকে যুৱকজনৰ গোচৰত গ্ৰেপ্তাৰ কৰা হৈছে বিবেক মণ্ডল নামৰ এটা দালালক আৰক্ষী থানাতে শিক্ষকক লপাত হোৱা অভিভাৱকৰ অষ্টম শ্ৰেণীৰ এজন ছাত্ৰক শিক্ষকৰ দুৰ্ব্যৱহাৰক লৈ মৰিণী থানাত উত্তপ্ত পৰিস্থিতি অভিযুক্ত শিক্ষকজন মুজিবুৰ ৰহমান এণ্টনি নামৰ এখন ব্যক্তিগত বিদ্যালয়ৰ শিক্ষক ৰহমান
নিয়োগ বিষয়া মৃদুল হাজৰিকাক চি আই ডিৰ জেৰা বুধবাৰে চি আই ডিৰ কাৰ্যালয়ত হাজিৰ হল এ পি এছ চি কেলেংকাৰীৰ অন্যতম অভিযুক্তকাৰী মৃদুল হাজৰিকাৰ বিৰুদ্ধে উত্থাপিত হৈছিল বক্ৰ পথৰ চাকৰি কৰাৰ অভিযোগ এ পি এছ চিৰ উত্তৰ বহী জালিয়াতিৰে বৃদ্ধি কৰিছিল নম্বৰ কলিয়াবৰত কিশোৰীক অপহৰণ কৰি যৌন নিৰ্যাতন বিজেপি নেতাৰ ভাতৃৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ অভিযোগ অভিযুক্ত লম্পট সন্তোষ ৰায়ক গ্ৰেপ্তাৰ আৰক্ষীয়ে ৰিটা সন্তোষ ৰায় কলিয়াব বিজেপিৰ পশ্চিম মণ্ডলৰ সভাপতি শশী ভূষণ ৰায়ৰ কনিষ্ঠ ভাতৃ কিশোৰীৰ ধৰ্ষণৰ ঘটনাত গ্ৰেপ্তাৰ হাতীৰ উদ্ধাৰ লম্পট শোণিতপুৰৰ বিন্দুকুৰি কঠালগুৰি চাহ বাগিচাত জখৈনৰ ঘটনা ৰিটা লম্পটটো দয়াৰাম ৰোহি দাস অভিযুক্ত দয়াৰাম কঠালগুৰি গাঁও পঞ্চায়তৰ সভাপতি কমল ৰোহি দাসৰ পিতৃ ঘটনা সন্দৰ্ভত বেবেজীয়া আৰক্ষী চকীত এজাহাৰ দাখিল মনোনয়ন দিবলৈ আহি হুকহুকাই কান্দিলে আজমলে নগাঁৱৰ এ আই ডি এফ আমিনুল ইছলামৰ মনোনয়ন দাখিলত সংগ দিছিল আজমলে সংগ দিলে কৰিমুদ্দিন বৰভূঞায়ো বিশাল সমদলেৰে মনোনয়ন দাখিল কৰিলে আমিনুলে তিনিচুকীয়া কংগ্ৰেছত ব্যাপক খহনীয়া জিলা যুৱ কংগ্ৰেছৰ সাধাৰণ সম্পাদকৰ পদত্যাগ কংগ্ৰেছ ত্যাগ কৰিলে কোষ্টভ গৌতম বৰকটকীয়ে কংগ্ৰেছ ত্যাগ সাধাৰণ সম্পাদক অম্লান পৰাশৰৰ তিনিচুকীয়া জিলা মহিলা কংগ্ৰেছৰ সভানেত্ৰী দল ত্যাগ 31টাকৈ বুথৰ সভাপতিয়েও ত্যাগ কৰিলে কংগ্ৰেছ দিনযোৰা খুচুৰীয়া বৰাকত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা শিলচৰ বিজেপি প্ৰাৰ্থী পৰিমল শুক্লবৈদ্যৰ মনোনয়ন পৰ্বত অংশ ললে মুখ্যমন্ত্ৰীয়ে শিলচৰৰ পিছত কৰিমগঞ্জত বিজেপি প্ৰাৰ্থী কৃপানাথ মাল্লাৰ মনোনয়ন পৰ্বতো অংশগ্ৰহণ কৰিলে মুখ্যমন্ত্ৰীয়ে ছমাহৰ ভিতৰত সমাধান হ'ব হিন্দু বঙালী দ্বি ভোটাৰ সমস্যা শিলচৰত নিৰ্বাচনী জনসভাত ভাগ লৈ মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই শিলচৰ লোকসভা সমষ্টিত পৰিমল শুক্লবৈদ্যই 3 লাখ ভোটত জয়লাভ কৰিব বুলি দাবী কৰিলে মুখ্যমন্ত্ৰী ছয়নং ডিফু লোকসভা সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী জয়ৰাম ইংলেঙৰ মনোনয়ন পৰ্বত অংশ ললে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই নিৰ্বাচনী প্ৰচাৰ চলাই পাৰ্বত্য জিলাত বিজেপিৰ শাসনকালত চিণ্ডিকেট চলাৰ অভিযোগ তুলিছে ভূপেন বৰাই মুখ্যমন্ত্ৰী ভূপেন বৰাৰ অপেন চেলেঞ্জ চান্দা প্ৰসংগত প্ৰতিক্ৰিয়া ভূপেন বৰাৰ বিগত মাহত কংগ্ৰেছে 80 লাখ টকাৰ চান্দা লোৱা বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ যদি সাহস আছে তেওঁৰ পিছত চি বি আই ইডি লগোৱাৰ প্ৰত্যাহ্বান জনালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি বিজেপি আৰু মুখ্যমন্ত্ৰীৰ কটাক্ষ ভূপেন বৰাৰ মুখ্যমন্ত্ৰীয়ে ন্যায়ালয়ত জবাব দিব লাগিব বুলি প্ৰত্যাহ্বান ভূপেন বৰাৰ বিজেপি ধনী লোকৰ পাৰ্টি বিজেপি দুখীয়াৰ স্থান নাই বুলি মন্তব্য কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতিজনে বিজেপিৰ বিৰুদ্ধে হিন্দু মুছলিমৰ ৰাজনীতিৰ অভিযোগ বৰাৰ মনোনয়ন পত্ৰ দাখিল কৰিলে দৰং ওদালগুৰি সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মাধৱ ৰাজমন্ত্ৰীয়ে প্ৰায় 3,000 দলীয় সমৰ্থকক লগত লৈ ঢুলীয়া ডগৰে মনোনয়ন দিবলৈ আহিল কংগ্ৰেছ প্ৰাৰ্থীগৰাকী ওদালগুৰি জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ত দাখিল কৰিলে মনোনয়ন ডিব্ৰুগড়ৰ ৰাজীৱ ভৱনৰ লুইনজ্যোতি গগৈ কংগ্ৰেছৰ নেতা কৰ্মীৰে বৈঠক ডিব্ৰুগড় প্ৰাৰ্থীগৰাকীৰ 5 এপ্ৰিলত নামৰূপত নিৰ্বাচনী প্ৰচাৰ চলাব লুইনজ্যোতিয়ে 7 এপ্ৰিলত খোৱাং সমষ্টিত অনুষ্ঠিত হ'ব লুইনজ্যোতি গগৈ নিৰ্বাচনী সভা তেজপুৰত আম আদমী পাৰ্টীৰ ব্যতিক্ৰমী নিৰ্বাচনী প্ৰচাৰ ষ্ট্ৰীট বাছ কৃষক কাৰ্যসূচীৰ জৰিয়তে নাচি বাগি প্ৰচাৰ পত্ৰ বিলাই ৰাইজৰ দলটোৰ প্ৰতি আকৃষ্ট কৰাৰ চেষ্টা চলাই আম আদমী পাৰ্টী শোণিতপুৰ জিলা যুৱ শক্তিৰ উদ্যোগত ৰূপায়িত হ'ল এই কাৰ্যসূচী সুৰজপুৰা নিৰ্বাচনী সভাই আউল লগালে বিদ্যালয়ৰ পাঠদানত চামগুৰি সোণাৰীবালি প্ৰাথমিক বিদ্যালয়খনত পাঠদান চলি থকা অৱস্থাতেই নিৰ্বাচনী প্ৰচাৰ সভা অনুষ্ঠিত কৰিলে বিজেপি দলে প্ৰচাৰ সভাৰ মাইকৰ উচ্চ প্ৰাবল্যৰ শব্দৰ ব্যাপক জটিলতাৰ সৃষ্টি কৰিলে পাঠদানত যোৰহাট লোকসভা সমষ্টিত মন্ত্ৰী অজন্তা নেওগৰ নিৰ্বাচনী প্ৰচাৰ বিধায়ক জিতেন্দ্ৰ নাথ গোস্বামীৰ সৈতে নিৰ্বাচনী প্ৰচাৰ চলাই মন্ত্ৰী অজন্তা নেওগে কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ ক্ষুধাৰ সমালোচনা কৰিলে মন্ত্ৰী নেওগে দিনে নিশাই প্ৰচাৰ চলাইছে মন্ত্ৰীগৰাকী লোকসভা নিৰ্বাচনৰ পিছতে বন্ধ হ'ব বি পি এফৰ দোকান গুৰেশ্বৰৰ বড়োলেণ্ড গেষ্ট হাউচত অনুষ্ঠিত ইউ পি পি এল দলৰ যোগদান সভাত উপস্থিত থাকি বি পি এফৰ লগত হীৰা শৰণীয়া তুলা ধূনা প্ৰমোদ বড়ো বিহাৰৰ বক্সাৰ সমষ্টিৰ পৰা লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব আনন্দ মিশ্ৰই দুৰ্দলীয় হৈ বক্সাৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব আনন্দ মিশ্ৰই প্ৰথমে বিজেপিৰ পৰা লোকসভা নিৰ্বাচনৰ টিকট বিচাৰিছিল প্ৰাক্তন আই পি এছ বিষয়াগৰাকী মিজোৰামতে ভোটদানৰ অধিকাৰ দাবী মিজোৰামত বাস কৰা মণিপুৰীসকলৰ সংঘৰ্ষত জৰ্জৰ মণিপুৰৰ পৰা পলাই ৰাজ্যখনত থিতাপি লৈ আছে 1500 মণিপুৰী লোকে মণিপুৰলৈ উভতি যোৱাটো সম্ভৱ নহয় বুলি বাবেই মিজোৰামতে ভোট দিবলৈ আগ্ৰহী দুৰ্ভগীয়া লোকসকল হুইলচেয়াৰৰ সাৰথি কৰি পঞ্চায়তে ব্যাপক প্ৰচাৰ তপন কুমাৰ গগৈ শিৱসাগৰ সমষ্টিত 12খন পঞ্চায়তত চলাইছে নিৰ্বাচনী প্ৰচাৰ দোলা কাষৰীয়া পঞ্চায়ত নামতি আলি বৰুৱা পুখুৰী দিকচু ভূঞাখাটসহ 12খন পঞ্চায়তত নিৰ্বাচনী প্ৰচাৰ চলাই তপন গগৈ কংগ্ৰেছৰ বিৰুদ্ধে সৰব হ'ল মন্ত্ৰী পীয়ুষ হাজৰিকা টিকটৰ নামত যদি কেলেংকাৰী হৈছে তেনেহ'লে উচিত তদন্ত হ'ব লাগে কংগ্ৰেছে যদি এনেধৰণৰ কেলেংকাৰী সংঘটিত কৰিছে তেনেহ'লে চৰকাৰৰ ৰাহিলে কি কৰিব সেয়া চিন্তনীয় কথা বুলি মন্তব্য মন্ত্ৰীজনৰ বিজেপি দলৰ তীব্ৰ কটাক্ষ কংগ্ৰেছী নেতা পৱন সিং হাটোৱাৰৰ বিজেপিক অত্যাচাৰী ভ্ৰষ্টাচাৰী আৰু সাম্প্ৰদায়িকতা ৰাজনীতি কৰা দল বুলি কটাক্ষ যদি কোনোবাই টকা আৰু মত বিলাবলৈ চাহ বাগিচা অঞ্চললৈ আহে তেন্তে তেনেলোকক ধৰি বান্ধি আৰক্ষীক চমজাই দিবলৈ কয় হাটোৱাৰে
প্ৰচণ্ড ধুমুহাৰ বাবে চিৰিয়াখানাৰ পৰা পলাল ভালুক মিজোৰামৰ আইজল প্ৰাণী বিজ্ঞান উদ্যানত অঘটন পহিলা এপ্ৰিলত সংঘটিত হৈছিল এই ঘটনা ঘটনাৰ সময়ত এজোপা গছত আশ্ৰয় লৈ আছিল ভালুকটোৱে পলাতক ভালুকৰ সন্ধানৰ অব্যাহত আছে বন কৰ্মীৰ অভিযান অবৈধ সুৰা বিক্ৰীৰ বাবে মজুত ৰখাৰ অভিযোগত কলিয়াবৰত চিল বিলাতী সুৰাৰ বিপণী আবকাৰী বিভাগে চিল কৰিলে চৰকাৰী অনুজ্ঞাপত্ৰপ্ৰাপ্ত জখলাবন্ধাৰ ৰাঙ্গলুত অৱস্থিত কৃষ্ণাংগী ৱাইনশ্বপখনৰ পৰা আবকাৰী বিভাগে জব্দ কৰিছে অবৈধ অৰুণাচলী সুৰা মহানগৰীৰ হাতগাঁৱত বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ প্ৰচাৰ দলবাৰীস্থিত শংকৰ জ্যোতি বিকাশ কেন্দ্ৰৰ চৌহদত অনুষ্ঠিত কৰা হয় বিজেপি দলৰ নিৰ্বাচনী প্ৰচাৰ সভা প্ৰচাৰত ভাগ লৈ ৰাজ্য বিকাশ আৰু উন্নয়নৰ স্বাৰ্থত বিজেপি দলৰ প্ৰাৰ্থীক ভোট দিবলৈ জনাই আহ্বান হাজো আৰক্ষীৰ জালত পৰিছে দুই আই পি এল জুৱাৰী আটকাধীন দুই জুৱাৰী ক্ৰমে ছালিমুদ্দিন কামাল হুছেইন দুইজনৰ ঘৰ হৈছে দক্ষিণ কামৰূপৰ সুন্দলী দুয়োটাৰ পৰা আৰক্ষীয়ে তিনিটা মোবাইল হেণ্ডছেট নগদ 20,000 টকা আৰু এখন চাৰিচকীয়া বাহন জব্দ কৰিবলৈ সক্ষম হৈছে গুৱাহাটীৰ ভিন্ন প্ৰান্তত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান গান্ধী বস্তিত চানমাৰী আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ এটা কুখ্যাত ড্ৰাগছ পেডলাৰ দ্বিতীয় ড্ৰাগছ পেডলাৰটো জহিদুল ইছলাম আনহাতে পাণবজাৰ আৰক্ষীৰ জালতো চাৰি মহিলা পেডলাৰ চাৰি মহিলাৰ পৰা জব্দ প্ৰায় 100টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ বটদ্ৰৱা ধাৰাবাহিক চুৰিকাণ্ডৰ বটদ্ৰৱা নৰৱা সত্ৰৰ নামঘৰ আৰু পৰিয়ালৰ ঘৰ চুৰি নামঘৰ উপাসনাৰ গুৰু আসন লণ্ডভণ্ড কৰি চোৰে চলালে চাফাই অভিযান নামঘৰৰ পৰা চোৰে লুটি নিলে নগদ ধনৰ লগতে সোণ ৰূপৰ অলংকাৰ চোৰে লুটি নিলে লক্ষাধিক টকাৰ সামগ্ৰী মহানগৰীৰ জালুকবাৰীত জনতা ভৱনৰ কৰ্মচাৰীক দুৰ্বৃত্তৰ আক্ৰমণ লোকজনক চোকা অস্ত্ৰ দেখুৱাই লৈ গ'ল মোবাইল ফোন ই টি এম কাৰ্ড দুৰ্বৃত্তৰ দলে লুটি নিলে লোকজনৰ বেংক একাউণ্টৰ ধন এখন চাৰিচকীয়া বাহনত আহিছিল তিনিটা দুৰ্বৃত্ত জালুকবাৰীত বাছৰ বাবে অপেক্ষা কৰি আছিল লোকজনে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল মহালাত অংশ লৈছে এয়া 130 গৰাকীৰো অধিক ইয়াত নাচনী অংশ লৈছে এই কৰ্মশালাত বিহুতলিত নাচি নাচি মাৰি যাবা দুবতি সাগৰৰে পানী নাচনী ঐ নীলানু বৰণীয়া ঐ আমাৰে নাচনী সঁচাকৈ যে মোহনীয়া নচুৱাই হৈ থাকিবৰ নচুৱাই হৈ থাকিবৰ মৰ ধৰণে চলিছে বিহু নাচৰ কৰ্মশালা আমি দেখুৱাই আছো যে 130 গৰাকী অধিক নাচনী অংশ লৈছে এই বিহু নাচৰ কৰ্মশালাত গছৰ ডাল শুৱনি অ নাচনী অ পুফুলত পাহিবি তোমাৰে শুৱনি অ নাচনী মিচিকিয়া কল দিলিয়া খোপাতে খুজি তগৰ মালতী বিহু তলিত নাচি নাচি মাৰি যাবা ধুমনি সাগৰৰে পানী নাচনি কেনেকুৱা চলিছে বস্তু খুব ভাল লাগিছে আজি প্ৰায় কালিলৈ আমাৰ সমাপ্ত হ'ব 31 তাৰিখে আমাৰ সামৰণি অনুষ্ঠান কিন্তু ইমান দিনে আজি 8 দিনে মই আমি যিমান পাৰি
দিবলৈ চেষ্টা কৰিছো, যিখিনি শিকি আহিছো আগৰ জ্যেষ্ঠজনৰ পৰা সেইখিনি দিবলৈ চেষ্টা কৰিছো। মহাদেউ খুব আগ্ৰহেৰে ল'বলৈ চেষ্টা কৰিছে আৰু অভিভাৱকসকললৈ বহুত ধন্যবাদ দিলে, তেওঁলোকে নিজৰ সন্তানক লৈ আহিছে আখৰাথলীলৈ। আমাৰ নিজৰ জাতীয় সংস্কৃতি আমি এনেদৰে জীয়াই ৰাখিব লাগিব। এই ধরনে শুদ্ধ রূপত যাতে এই কণমানি সকলে কিশোরী সকলে যাতে শুদ্ধ রূপত বিহু নাচ প্রদর্শন করিব পারে, মঞ্চ আর চোতাল বিহুটো প্রদর্শন করিব পারে, সেইদরে সেই কারণ সেই উদ্দেশ্যে ইয়াত কর্মশালা অনুষ্ঠিত করা হয়েছে। মই আৰু এগৰাকী নাচনি আছে, কেনেকুৱা লাগিলে এই কর্মশালাত অংশগ্রহণ? ভাল লাগিছে, ভাল লাগিছে। কত কত বিহু এবার নাচিবা? ইয়াতে নাচিম, 28 তারিখে হব ইয়াত। ভারতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। টাইৱান পশ্চিম জাপানৰ সুনামি এলাৰ্ট। টাইৱানৰ উচ্চ প্ৰাবল্যৰ ভূমিকম্পৰ পিছতে সুনামিৰ আশংকা। জাপানৰ মিয়াকো জিমাকে ধৰি বহুকেইটা উপকূলীয় অঞ্চলত সুনামিৰ আশংকা। 3 মিটাৰ উচ্চতা পৰ্যন্ত সাগৰীয় ঢৌৱে কোবাই যোৱাৰ আগজাননী জাৰি কৰিছে কৰ্তৃপক্ষ। 7.5 প্ৰাবল্যৰ ভূমিকম্প জোকাৰিলে টাইৱান। 3 দশকৰ সৰ্বাধিক প্ৰাবল্যৰ ভূমিকম্প জোকাৰিলে ৰাষ্ট্ৰখন। ভূমিকম্পৰ অভিকেন্দ্ৰ টাইৱানৰ হুৱালিয়ান চহৰৰ পৰা 25 কিলোমিটাৰ দক্ষিণ পূবত। ভূমিকম্পত বাগৰি পৰিলে বহুকেইটা অট্টালিকা। টাইৱানত ভূমিকম্পৰ পিছতে ভিন্ন স্থানত সংঘটিত হ'ল ভূমিস্খলন। ভিন্ন স্থানত আবদ্ধ হৈ পৰে বহু লোক। এতিয়ালৈকে ভূমিকম্পত এজন লোক নিহত হোৱাৰ লগতে অৰ্ধশতাধিক লোক আহত হৈছে। ভূমিকম্পৰ ফলত বহু সময়ৰ বাবে স্তব্ধ হৈ পৰে মেট্ৰ' ৰেল সেৱা। অপহরণকাণ্ডক লৈ বিতর্কত শিলচরৰ তারাপুর আরক্ষী। অপহৃতর সন্ধান উলিওয়ার বাবে আরক্ষীয়ে ভুক্তভোগীক 2 লাখ টাকা বিচরার অভিযোগ। এফালে আরক্ষীর কাক চপা পরিয়ালটির অভিযোগ প্রত্যাখ্যান করেছে ভুক্তভোগী যুবতীগৰাকী। শিবসাগর গৌরব গগৈর হয়ে প্রচার চলা কৃষক মুক্তি আর ছাত্র মুক্তি সংগ্রাম সমিতির বিষয়ববীয়াক ভয় ভাবুকি প্রদান করার অভিযোগ। এম এম কে নামৰ মিচিং জনগোষ্ঠীয় সংগঠনটির সাধারণ সম্পাদক ইন্দ্ৰ সুংখ্রাঙৰ বিরুদ্ধে উত্থাপিত হয়েছে এই অভিযোগ। বিপিএফক দুমন্ত নাও আখ্যা। দৰং ওদালগুৰি বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়া। ৰিহণ দৈমাৰীক উভতি ধৰিলে দিলীপ শইকীয়াই। বিজেপিত বিসম্বাদ আছে বুলি কৈছিল প্ৰাক্তন মন্ত্ৰীজনে। বিসম্বাদত লিপ্ত নেতাৰ নাম ৰাজহুৱা কৰাৰ প্ৰত্যাহ্বান দিলীপ শইকীয়া। বৰচলা বিধানসভা সমষ্টিৰ ঘৰে ঘৰে প্ৰচাৰ বিধায়ক গণেশ লিম্বুৰ। শোণিতপুৰৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ প্ৰচাৰ। লিম্বুৰ শোণিতপুৰ সমষ্টিত বিৰোধীৰ প্ৰতিদ্বন্দ্বী নাই বুলি মন্তব্য বিজেপিৰ বিধায়কজনৰ। বৰচলা সমষ্টিত ৰঞ্জিত দত্তৰ বিপুল সমৰ্থন লাভ কৰিব বুলি দাবী। শোণিতপুৰৰ তুৰংগত উঠিছে আম আদমী পাৰ্টীৰ প্ৰচাৰ। আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিনৰ হৈ দলীয় নেতাকৰ্মীয়ে উলিয়াই গুলিয়াই চলাইছে নিৰ্বাচনী প্ৰচাৰ। ঢেকীয়াজুলিত আপৰ কৰ্মী সভাত অংশ লৈ বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰিল আপৰ ৰাষ্ট্ৰীয় মুখপাত্ৰ মনীষ কৌশিক। দুৰু আহমেদক উভতি ধৰিলে জাকিৰ হুছেইন ছিগদাৰে। কাৰোবাৰ ৰিমট কণ্ট্ৰলত উঠা বহা কৰি লম্ফ জম্ফ কৰে দুৰু আহমেদে। দুৰু আহমেদক কোনো ক্লাছ নোহোৱা লোক বুলি টিজক মন্তব্য। জিতেন্দ্ৰ সিঙে হাৱালাৰ জৰিয়তে ধন লোৱাৰ বুলি অভিযোগ উত্থাপন কৰিছিল দুৰুৱে। বুঢ়ীদিহিঙত মুখ্যমন্ত্ৰী নিৰ্বাচনী সভা বিফল করার হুঙ্কার অসমমালার ক্ষতিগ্রস্ত পরিয়ালর। অসমমালার ধন 4 এপ্রিলের পূর্বে মুকলি করে দিয়ার হুঙ্কার পরিয়ালর। 5 এপ্রিলত ডিগবৈ সমষ্টির বুঢ়ীদিহিং মৌজাত অনুষ্ঠিত হব মুখ্যমন্ত্রীর সভা। শোণিতপুৰ লোকসভা সমষ্টিত বিপিএফৰ প্ৰচাৰ। গহপুৰৰ খেৰগেটত বিপিএফৰ নিৰ্বাচনী কাৰ্যালয় মুকলি কৰিলে প্ৰাৰ্থী ৰাজু দেউৰীয়ে। শোণিতপুৰ সমষ্টিত বিপিএফৰ জয়ক লৈ প্ৰবল আত্মবিশ্বাসী ৰাজু দেউৰী। ধুবুৰীৰ জয় দাবী ৰাষ্ট্ৰীয় ওলামা কাউন্সিল দলৰ প্ৰাৰ্থী ছাইদুৰ ৰহমান চৰকাৰৰ। ধুবুৰী লোকসভা সমষ্টিত প্ৰায় 10 লাখৰ অধিক ভোট পোৱাৰ আশা চৰকাৰৰ। দলটোৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীৰ মতে ধুবুৰীত হোৱা নাই উন্নয়ন। আজমলক আৱেগৰ ৰাজনীতি কৰাৰ অভিযোগ চৰকাৰৰ। মঙলবাৰে ৰাজ্যসভাৰ পৰা অৱসৰ ললে প্ৰাক্তন প্ৰধানমন্ত্ৰী ডঃ মনমোহন সিঙে। দেশৰ ত্ৰয়োদশ সংখ্যক প্ৰধানমন্ত্ৰী আছিল ডঃ মনমোহন সিং। 2004-2014 চনলৈ একেৰাহে দুটাকৈ কাৰ্যকালৰ প্ৰধানমন্ত্ৰী আছিল মনমোহন সিং। অসমৰ পৰা ৰাজ্যসভাৰ সাংসদ হৈছিল মনমোহন সিং। দিল্লীৰ ৰাউজ এভিনিউ আদালতত আপ সাংসদ সঞ্জয় সিঙৰ পত্নী অনিতা সিং। মঙলবাৰে আপৰ সাংসদ সঞ্জয় সিঙৰ জামিন মঞ্জুৰ কৰিছিল উচ্চতম ন্যায়ালয়ে। পুৰা নীতি কেলেংকাৰী গোচৰত আবকাৰী বিভাগে গ্ৰেপ্তাৰ কৰিছিল আপ সাংসদগৰাকীক। 6 মাহৰ অন্তত তিহাৰ কাৰাগাৰৰ পৰা মুকলি হ'ল সাংসদ সঞ্জয় সিং। 7 এপ্ৰিলত আপে পালন কৰিব সমূহীয়া উপবাস। দিল্লীৰ যন্ত্ৰ মন্ত্ৰৰ সাব্যস্ত কৰিব এই আমৰণ অনশন কাৰ্যসূচী। আপৰ সকলো মন্ত্ৰী বিধায়ক সাংসদ আৰু দলৰ নেতাই পালন কৰিব সমূহীয়া উপবাস। কেজৰিৱালক গ্ৰেপ্তাৰ কৰাৰ প্ৰতিবাদত এই কাৰ্যসূচী গ্ৰহণ কৰিব আপে। তিহাৰ জেলত কেজৰিৱালৰ দ্বিতীয়টো দিন। কাৰাগাৰৰ 2 নং চেলত থকা অৰবিন্দ কেজৰিৱালে বুধবাৰে পুৱা প্ৰথমে নিজৰ কোঠাটো ঝাৰু মাৰি দিনটোৰ শুভাৰম্ভণি কৰিছে। কাৰাগাৰত কেজৰিৱালৰ ওজন 4 কেজি হ্ৰাস পাইছে বুলি সদৰী কৈছে কাৰাগাৰ কৰ্তৃপক্ষই। বঙাইগাঁৱত গৰু চোৰ সন্ত্ৰাস। বঙাইগাঁৱৰ নগৰীয়া গাঁৱৰ এঘৰৰ পৰা 5টাকৈ চুৰি হৈছে গৰু।
পরিয়ালটোৰ উপার্জনৰ একমাত্ৰ পথ আছিল গৰুকেইটা। গৰু পোহপালি জীৱন নিৰ্বাহ কৰা পৰিয়ালটোৰ মূৰত আকাশী খৰগভাগি পৰিছে ঘটনা। মৰহীয়া হাতীৰ আক্ৰমণত প্ৰাণ গ'ল এগৰাকী লোকৰ। জাগুনৰ টিংকুপানী সংৰক্ষিত বনাঞ্চলত এই ঘটনা। নিহত লোকজন ভদ্ৰেশ্বৰ পৰা। টিংকুপানী সংৰক্ষিত বনাঞ্চলৰ দাঁতিত বনৰীয়া শাক পাচলি বিচাৰিবলৈ গৈছিল লোকজন। নিহত লোকজনৰ ঘৰ জাগুনৰ টিংকু পথাৰত। অবিজ্ঞানসন্মত গাহৰিৰ ফাৰ্মে বিধ দুৰ্গন্ধ বিয়পাইছে। এখন গাহৰি ফাৰ্মক লৈ উঠিষ্ট মহানগৰীৰ এটা অঞ্চলৰ বাসিন্দা। মহানগৰীৰ বতাহগুলিৰ শিৱ মন্দিৰৰ মূল পথত আছে অবিজ্ঞানসন্মত এই গাহৰি ফাৰ্মখন। ফাৰ্মখনত অবৈধভাৱে স্বত্বাধিকাৰী সুৰাৰ ঘাটি চলোৱাৰ অভিযোগ অঞ্চলবাসী। ধেমাজিত বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ প্ৰচাৰ নিৰ্বাচনী প্ৰচাৰ নামিছে। প্ৰদান বৰুৱাৰ পত্নী অৰুণিমা বৰুৱা আৰু ভগ্নী তথা ধেমাজি পৌৰসভাৰ সভানেত্ৰী দীপৰেখা দাস ব্যাঘ্ৰী ঢকুৱাখানা সমষ্টিৰ ঘিলামৰা মণ্ডলৰ বিভিন্ন বুথে বুথে সভাত অংশগ্ৰহণ। দৰং ওদালগুৰি বিপিএফ প্ৰাৰ্থী দুৰ্গা দাস বড়োৰ মনোনয়ন। প্ৰায় 10,000 সমৰ্থকক লগত লৈ মনোনয়ন দিবলৈ আহি দুৰ্গা দাস বড়ো মনোনয়ন পৰ্বত দুৰ্গা দাস বড়োক সংগ দিলে বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰী আৰু দলগাঁৱৰ বিধায়ক মজিবুৰ ৰহমান। মৰিয়নীৰ চাহ বাগিচা এলেকাত নিৰন্তৰ প্ৰচাৰ ৰূপজ্যোতিৰ। চাহ বাগিচাৰ শ্ৰমিকৰ ভাষাতে ভোট ভিক্ষা কৰিলে বিধায়ক ৰূপজ্যোতিয়ে। তপন গগৈ জয়ী হলেহে চাহ শ্ৰমিকৰ উন্নয়ন হ'ব বুলি মন্তব্য বিজেপিৰ বিধায়কজনৰ। এইখন চৰকাৰহে চাহ শ্ৰমিকৰ কথা চিন্তা কৰে বুলি মন্তব্য। কান্ধত ঢোলৈ নিৰ্বাচনী প্ৰচাৰ। শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ। প্ৰেমলাল গঞ্জুৰ ঢোলৰ চেৱত কঁকাল ঘূৰাই নাচিছে মিচিং যুৱতীসকলে। বিশ্বনাথ জিলাৰ মিচিং অধ্যুষিত অঞ্চলসমূহত কান্ধত ঢোল লৈ প্ৰচাৰ চলাইছে প্ৰেমলাল। কংগ্ৰেছৰ প্ৰতি ৰাইজৰ সঁহাৰি দেখি শংকিত হৈছে বিজেপিয়ে মন্তব্য যোৰহাটৰ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈ। মাজুলীত মুখ্যমন্ত্ৰীৰ চাইকেল ৰেলীকো কটাক্ষ সাংসদ গৌৰৱ গগৈ। নিৰ্বাচন কাউন্সিল নতুন ভোটাৰে সাব্যস্ত কৰিব ভোটাধিকাৰ। ভোটদানৰ বাবে সাজু ৰঙাপাৰাৰ নতুন ভোটাৰসকল। ৰঙাপাৰা মহাবিদ্যালয়ৰ নতুন ভোটাৰসকলে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া। ৰাজনৈতিক চক্ৰ বিহুৰ মাজত সোমাই পৰিছে গৌৰৱ গগৈ। যোৰহাট লোকসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ তৃণমূল পৰ্যায়ত দুৰ্বল সাংগঠনিক ভেটিৰ বাবে হাবুডুবু খাব লগা হৈছে গৌৰৱ গগৈয়ে। যোৰহাট লোকসভা সমষ্টিত 83% ভোটাৰ গ্ৰামাঞ্চলৰ, 17% ভোটাৰেহে নগৰাঞ্চলত বাস কৰে। ৰাজ্যিক ভৱনত কংগ্ৰেছৰ গেৰাণ্টি কাৰ্ড উন্মোচন। AICCৰ পৰ্যবেক্ষক ৰাহুল বলৰ উপস্থিতিত গেৰাণ্টি কাৰ্ড উন্মোচন। মূলত 5টাকৈ গেৰাণ্টি লৈ ৰাইজৰ ওচৰলৈ কংগ্ৰেছ দল। যুৱকৰ প্ৰতি ন্যায়, মহিলাৰ প্ৰতি ন্যায়, কৃষকৰ প্ৰতি, শ্ৰমিকৰ প্ৰতি আৰু অংশীদাৰিত্বৰ প্ৰতি ন্যায়। টিহু হাইস্কুল খেলপথাৰ বিহু নাচ আৰু বিহু বাদ্যৰ কৰ্মশালা। 150তকৈ অধিক ছাত্ৰ ছাত্ৰীয়ে প্ৰশিক্ষণ গ্ৰহণ কৰিছে কৰ্মশালাত। ভাৰতীয় জনতা যুৱ মৰ্চা নলবাৰী জিলাৰ উদ্যোগত অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালাত সহযোগ কৰিছে চেম্বাৰ অফ কমাৰ্চ আৰু ৰাংঢালী বিহু আদলে। 26 বছৰত ভৰি দিলে তেজপুৰ সদৰ আঞ্চলিক ছাত্ৰ সন্থাৰ দ্বাৰা আয়োজিত বিহু কৰ্মশালা ব্যতিক্ৰম নহয় এইবাৰো। পূৰ্বৰ দৰে তেজপুৰৰ মাজগাঁও জাতীয় শ্বহীদ বাকৰিত বিহু নাচ আৰু ঢোল বাদনৰ প্ৰশিক্ষণ অব্যাহত আছে। শিশুৰ পৰা চেমনীয়ালৈ শতাধিক প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে এই কৰ্মশালাত। ক্ৰমান্বয়ে বিলুপ্ত হ'বলৈ ধৰা এৰি পলু সংৰক্ষণৰ মাজেৰে জীৱিকাৰ পথ মোকলাইছে কাজিৰঙাৰ লুখুৰা খনিয়া গাঁৱৰ অঞ্জলি গগৈ নামৰ মহিলাগৰাকীয়ে। সূতা কাটি তাঁতশালত এৰি চাদৰ বোৱাৰ পৰা সকলো কাম নিজ হাতে কৰি অহা অঞ্জলি গগৈয়ে ঘৰতেই তৈয়াৰ কৰি লৈছে বজাৰ। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অনুষ্ঠিত হৈছে বিহু কৰ্মশালা। বাক্সাৰ জালাহ আঞ্চলিক ৰঙালী বিহু সন্মিলনৰ উদ্যোগত অনুষ্ঠিত হৈছে 7-দিনীয়া বিহু কৰ্মশালা। শতাধিক নাচনী আৰু ঢুলীয়া অংশগ্ৰহণ কৰিছে এই কৰ্মশালা। কামৰূপৰ বামুণ্ডিত আছুৰ উদ্যোগত বিহু নাচৰ কৰ্মশালা। পশ্চিমবংগৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত আৰু বামুণ্ডি শাখা ছাত্ৰ সন্থাৰ সহযোগত মঙলবাৰৰ পৰা 7-দিনীয়াকৈ এই কৰ্মশালাৰ আয়োজন কৰা হৈছে। প্ৰায় 300 কিশোৰী যুৱতীয়ে অংশগ্ৰহণ কৰিছে এইখন কৰ্মশালা। নুমলীগড়ৰ ৰঙালী বিহু গাঁতোৰা প্ৰস্তুতি। কান্ধত ঢোল লৈ কণমানীহঁতৰ কৰ্মশালালৈ ওলাই আহিছে আহি উদ্ধাৰ শিল্পী পূজা উৰফে হিতেশ্বৰ হাজৰিকা। কণমানী দিছে ঢোল বাদনৰ শিক্ষা। দৈগুং নাট্য মন্দিৰত অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা। সমাগত অসমীয়াৰ হেঁপাহৰ ৰঙালী বিহু। বিহুৰ পিঠা জলপান তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে গহপুৰৰ ককিলাৰ একাংশ মহিলা। দৈনিক 500ৰ পৰা 1000 টিন পিঠা তৈয়াৰ কৰি উলিয়াইছে এইসকল মহিলাই। ৰাজ্য ভিন্ন প্ৰান্তত বিক্ৰী কৰিব পিঠা পনাসমূহ। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অনুষ্ঠিত হৈছে বিহু কৰ্মশালা। বাক্সাৰ জালাহ আঞ্চলিক ৰঙালী বিহু সন্মিলনৰ উদ্যোগত 7-দিনীয়া বিহু কৰ্মশালা অনুষ্ঠিত হয়। শতাধিক নাচনী আৰু ঢুলীয়া অংশগ্ৰহণ কৰিছে এইখন কৰ্মশালা। ডিগবৈৰ বালিজানত বালিজান বিহু নাচ আৰু ঢোল বাদন পৰিচালনা সমিতিৰ উদ্যোগত 10-দিনীয়াকৈ বিহু কৰ্মশালাৰ আয়োজন কৰা হৈছে। বিহুৰ কৰ্মশালাত অংশ লৈছে কণ কণ শিশুৱে। বিহুৰ প্ৰশিক্ষণ প্ৰদান কৰিছে 2 শতাধিক নাচনী ঢুলীয়াই। ৰাজীৱ গান্ধীৰ হত্যাকাণ্ডৰ গোচৰৰ দোষীক বিতাৰণ। ৰাজীৱ গান্ধী হত্যাকাণ্ডৰ দোষী মুকুৰাণ ৰবাৰ্ট আৰু জয়কুমাৰক বুধবাৰে পুৱা চেন্নাই বিমানবন্দৰৰ পৰা শ্ৰীলংকালৈ বিতাৰিত কৰা হয়। মুৰুগান জয়কুমাৰ আৰু ৰবাৰ্ট ত্ৰিচি শৰণাৰ্থী শিবিৰত আছিল। মহাৰাষ্ট্ৰৰ সম্ভাজী নগৰত সংঘটিত অগ্নিকাণ্ডত 7-জনীয়া পৰিয়ালৰ এটা মৃত্যু হৈছে। চুবুৰীয়ালোকে উদ্ধাৰ কৰিছে মৃতদেহ।
চেফ কুণাল কাপুরের বিবাহ বিচ্ছেদ বিবাহ বিচ্ছেদের অনুমতি দিছে দিল্লী উচ্চ ন্যায়ালয়ে দীর্ঘদিনে পত্নী আর কুণালর মাজত চলি আছিল মনোমালিন্য জীবনদায়িনী ঔষধৰ মূল্য বৃদ্ধিক লৈ অব্যাহত আছে প্ৰতিক্ৰিয়া নিত্য বিভাজ্য সামগ্ৰীৰ মূল্য বৃদ্ধিৰ মাজতে জীৱনদায়িনী ঔষধৰ মূল্য বৃদ্ধি হোৱাত কি বুজাৰিছে ওদালগুৰিবাসীয়ে চৰকাৰক মূল্য বৃদ্ধি নিয়ন্ত্ৰণৰ বাবে জনালে আশা হাইলাকান্দি সমষ্টিত অব্যাহত আছে কংগ্ৰেছ প্ৰাৰ্থী বনাম যুৱ কংগ্ৰেছীৰ মাজত বিবাদ যুৱ কংগ্ৰেছে জনালে কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰচিদ আহমেদ চৌধুৰীৰ প্ৰতিকৃতি 4 এপ্ৰিলৰ পূৰ্বে হাফিজ ৰচিদ আহমেদ চৌধুৰীৰ সত্যনী অন্য প্ৰাৰ্থীক প্ৰাৰ্থিত্ব প্ৰদানৰ দাবী কংগ্ৰেছ কৰ্মীসকলে অন্যান্য রাজনৈতিক দলের সমান্তরালকৈ গহপুরত পঞ্চায়েতে পঞ্চায়েতে আপেও চলাইছে নির্বাচনী প্রচার শোণিতপুর লোকসভা সমষ্টির আপ্রার্থী ঋষিরাজ কন্দিন্যয় সমষ্টিটির চুকে কোণে গৈ জোরদার রূপত চলাইছে প্রচার অভিযান দুধনৈ আর পশ্চিম গোয়ালপাড়া নির্বাচনী প্রচার চলালে বিজেপির প্রার্থী বিজুলি কলিতা মেধিয়ে কেবাখনো নির্বাচনী প্রচার সভায় অংশগ্রহণ করার স্থানীয় কেবাটাও দল সংগঠনের নেতৃত্বর মত বিনিময় করলে বিজেপির প্রার্থীগুলো মঙ্গলবার রাজ্যসভার পর অবসর গ্রহণ করলে প্রাক্তন প্রধানমন্ত্রী মনমোহন সিং দেশের ত্রয়োদশসংখ্যক প্রধানমন্ত্রী আছে ডক্টর মনমোহন সিং 2004-2014 একেবারে দুটাকি কার্যকালের প্রধানমন্ত্রী আছে মনমোহন সিং রাজ্যসভার সাংসদ হয়েছিল মনমোহন সিং শিবসাগর শহীদ পিয়লি ফুকন মহাবিদ্যালয়ের অবসরপ্রাপ্ত উপাধ্যক্ষ ডক্টর নীলাক্ষী ফুকন বরগোহাই লাভ করেছে বিশেষ সম্মান অধ্যাপিকাগী ফিমেল ড্যান্স ট্রেডিশন অফ আসাম নামের গ্রন্থখনে চিকাগো বিশ্ববিদ্যালয়ের গ্রন্থাগারত স্থান লাভ করেছে বাক্সার মুসলপুর ভয়ঙ্কর পথ দুর্ঘটনা অচিনাক্ত বাহনের খুন্দাত বাইক আরোহীর মৃত্যু মৃত ব্যক্তিজনের নাম প্রাণজিত দাস গুৱাহাটীত কর্মরত যুবকজন ঘরলে আহি থকা অবস্থাতে মুসলপুর সমীপর গরাম দেউত সংঘটিত হয়েছে পথ দুর্ঘটনাটি মন্দির দান বরঙণিরায় বাবায় কিনিলে এম্বুলেন্স বাবা রামদাস সন্তোজি মহারাজে দুখিয়ারভাবে কিনিলে এম্বুলেন্স 2008 চনের দান বরঙণিরে পয়া টকার এম্বুলেন্স কিনি রাইজলে উৎসর্গা করেছে বিশ্বনাথর ঘিলাধারী দলঙর কাষত থাকা শিব গঙ্গা ধাম পঞ্চমুখী হনুমান মন্দির পুরোহিত বাবাজন শোণিতপুৰ জিলাৰ মিছামাৰী গৰুবন্ধা কেন্দ্ৰস্থলৰ মূল পথছোৱাত এচাক বৰষুণতে কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে মিছামাৰী ভাৰতীয় সেনা চাউনী আৰু তেজপুৰ ঠেলামৰা ঢেকীয়াজুলি সংযোগী পথছোৱাত জমা হোৱা পানী নিষ্কাশনৰ বাবে নাই কোনো সুবিধা কলাক্ষেত্ৰত গুৱাহাটী স্কুল অফ মিউজিকৰ সুৰৰ দৰিয়লি 2024 শীৰ্ষকে সাংস্কৃতিক অনুষ্ঠান বিশিষ্ট বেহেলা বাদক মনোজ বৰুৱা আৰু ডক্টৰ পুৰবিত শৰ্মাৰ পৰিচালনাৰে সংগীত শিক্ষানুষ্ঠানটোৱে উদযাপন কৰিছে 19 সংখ্যক প্ৰতিষ্ঠা দিৱস গুৱাহাটী লায়ন্স চকু চিকিৎসালয়ৰ অধীনত ঢেকীয়াজুলিত এটা নতুন ভিজন চেণ্টাৰ উদ্বোধন এই চেণ্টাৰটো উদ্বোধন কৰিছে ক্লাবৰ অধ্যক্ষ অজয় পোটাৰে ঢেকীয়াজুলিৰ কেন্দ্ৰই ৰেফাৰ কৰা দৰিদ্ৰ ৰোগীৰ যাতায়াতকে ধৰি বিনামূলীয়াকৈ চকু চানিৰ পৰা ৰোগৰ অস্ত্ৰোপচাৰৰ ব্যৱস্থা কৰিব গুৱাহাটী লায়ন্স চকু চিকিৎসালয় ছত্তীশগড়ৰ নিৰাপত্তাৰক্ষীৰ সংঘৰ্ষত নিহত 13 জন নক্সাল উগ্ৰপন্থীৰ মৃততে উদ্ধাৰ নিহতসকলৰ ভিতৰত আছে 3 গৰাকী মহিলা ৰাজ্যখনত বিজাপুৰ জিলাত সংঘটিত হৈছে গুলীয়াগুলী সংঘৰ্ষস্থলীত উদ্ধাৰ হৈছে 2 জন পৰিমাণৰ অস্ত্ৰোপচাৰ